নিশা 12 বজাত 18 তারিখ আরক্ষী আগৰি ধৰিছিল লিগিৰিপুখুৰী খালি কৰি পেলোৱা হৈছিল চিকিৎসালয়ৰ এটা অংশ ঘটনাস্থলীত উপস্থিত নাই বুলি দাবী নাজিয়া থানায় চাই তপন তালুকদাৰ চিকিৎসালয় পঞ্জীয়ন বহীত স্পষ্টকৈ উল্লেখ আছে এছআই তপন তালুকদাৰে চিকিৎসালয়লৈ নিছিল গুলিবিদ্ধ ভূপেন বৰুৱাক বৰ্তমান AMC ডিব্ৰুগড়ত চিকিৎসাধীন ভূপেন বৰুৱা নিশা 2 বজাত লৈ যোৱা হৈছিল ডিব্ৰুগড়লৈ জানিবৰ মতে 20 এপ্ৰিলৰ ONGC অপহৰণ কাণ্ডত জড়িত আছিল ভূপেন বৰুৱা সন্দেহ কৰা মতে লাকুৱাৰ তৈলক্ষেত্ৰত কেনেকৈ অপহৰণ কাণ্ড সংঘটিত হৈছিল ইয়াৰ ঘটনা বিৱৰণ জনাৰ উদ্দেশ্যৰে ভূপেন বৰুৱাক আৰক্ষীয়ে লৈ গৈছিল লাকুৱালৈ সেই সময়তে নাজিয়া SPDৰ পিষ্টল কাঢ়ি লৈ পলোৱাৰ চেষ্টা কৰিছিল ভূপেন বৰুৱাই যোৱা 20 এপ্ৰিলত এটা কিডনেপিং কেছ হৈছিলে যেতিয়া ONGCৰ 3টা এমপ্লয়ী উলফাৰ লগত আৰু 2-3জন মানুহ জড়িত আছিলে কিডনেপিং কৰি লৈ গৈছিলে সেইটো কেছত তদন্ত চলি আছিলে তদন্তৰ মাজতে য়েষ্টাৰডে সদিয়া পুলিচ এজেণ্ট কলপ্ৰিট ভূপেন বৰুৱাক ধৰিছিলে ভূপেন বৰুৱা মেইন কলপ্ৰিট হয় আমি তাক ইয়াত আনিছিলোঁ তো যেতিয়া ইয়াত আমি আনিছিলোঁ তাৰপিছত সি ক'ৰবাত ৱেপন কনচিল কৰি ৰাখিছিলে তো যোৱা ৰাতি যেতিয়া সি সেইটো জেগাত আমাক লৈ গৈছিলে তাত সি পটককে যি SDPO আছিলে নাজিৰা SDPOৰ ৱেপন স্নেচ কৰাৰ চেষ্টা কৰি পলোৱাৰ চেষ্টা কৰিছিলে তো ইন ছেল্ফ ডিফেন্স যেতিয়া পুলিচ ফায়াৰিং কৰিলে তো সিহঁতৰ লেগ ইঞ্জুৰি পাইছে এতিয়া ডিব্ৰুগড় পঠোৱা হৈছে ফৰ মেডিকেল ট্ৰিটমেণ্ট অপাৰেশ্যন চলি আছে আমি এতিয়া তদন্ত কৰি আছোঁ সেই এমপ্লয়ি হয় এতিয়া মতলব 25 আসাম পুলিচ বেটালিয়নত তো তাকো এৰেষ্ট কৰা হৈছে আৰু বহুত তথ্য যিটো আছে সিহঁতৰ এগেইনষ্ট আমি পাইছোঁ আৰু ইনভেষ্টিগেশ্যন চলি আছে তো চাওক আমি কনক্লুজনত পাই যাওঁ ভূপেন বৰুৱা এমপ্লয়ী নহয় সেইটো খাদিয়াৰ ল'ৰা হয় আৰু এইটো ক্ৰিমিনেল বেকগ্ৰাউণ্ডো আছে আগতো ই সদিয়াত এটা ডিমাণ্ড কেছত একিউৰেট হৈ আছে নাই এৰেষ্ট হৈছে আৰু সি এডমিট কৰিছে গোটেই ক্ৰাইম ভূপেন এডমিট কৰিছে আৰু সি গম পায় কি যিটো ৱেপন এতিয়াও পোৱা নাই আমি 2খন ৱেপন এতিয়াও পাবলগীয়া আছে ৰি এডমিট কৰিছে কি জংগলত কৰবাতি থৈ দিছে আৰু আত্মৰক্ষাৰ বাবে ভূপেন বৰুৱাৰ ভৰিত পিষ্টল কৰিবলগীয়া হ'ল নাজিয়াৰ পৰা বিকাশ আৰুণ্ডৰাৰ প্ৰতিবেদন লাইটহাউচ লাইভ